এই ভিডিওটোত আমি আলোচনা কৰিব বিচাৰিছো গুৱাহাটী ইউনিভাৰ্চিটি টিডিচি ফাইনেল ছেমিষ্টাৰৰ যি প্ৰেক্টিকেল এক্সামিনেশ্যন আছে এই প্ৰেক্টিকেল এক্সামিনেশ্যনসমূহ কেতিয়াৰ পৰা অনুষ্ঠিত কৰা হ'ব এই ভিডিওটোত আমি আলোচনা কৰিম যে ক'ত আৰু কেনেকৈ অনুষ্ঠিত কৰা হ'ব লগতে আপোনালোকৰ যি প্ৰশ্নকাকত আছে এই প্ৰশ্নকাকতসমূহ এইবাৰ গুৱাহাটী ইউনিভাৰ্চিটিয়ে দিবনে কলেজবিলাকে নিজে এই প্ৰশ্নকাকতসমূহ বনাব বা তৈয়াৰ কৰিব তাৰ বিষয়ে আলোচনা কৰিম নমস্কাৰ আপোনালোকে চাইছে ই পাঠশালা ইউটিউব চেনেল আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে কিছু পৰিমাণে হ'লেও উপকৃত হ'ব কিন্তু ভিডিঅ'টোৰ আগলৈকে যোৱাৰ আগত যদিহে আপোনালোকে এতিয়ালৈকে ই পাঠশালা ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব কাৰণ মই আপোনালোকৰ বাবে এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'বিলাকে লৈয়ে থাকোঁ গতিকে এতিয়া আহক মূল ভিডিঅ'টো আৰম্ভ কৰোঁ ওকে আপোনালোকে আপোনালোকৰ ডিছপ্লেত নিশ্চয় দেখি আছে যে এইখন গুৱাহাটী ইউনিভাৰ্চিটিৰ এখন অফিচিয়েল নটিফিকেশ্যন আৰু এই নটিফিকেশ্যনখন আপোনালোকৰ আগবঢ়াইছে গুৱাহাটী ইউনিভাৰ্চিটিৰ 9 অক্টোবৰ তাৰিখে গতিকে ইয়াৰ বিষয়ে আমি আলোচনা কৰিম গতিকে বেছি দীঘলীয়া নকৰোঁ ভিডিঅ'টো ইয়াত কোৱা হৈছে যে টিডিচি 6 ছেমিষ্টাৰৰ যিসমূহ পৰীক্ষা আছে প্ৰেক্টিকেল পৰীক্ষা সেই প্ৰেক্টিকেল পৰীক্ষাসমূহ তোমালোকৰ 10 অক্টোবৰৰ পৰা আৰম্ভ হ'ব আৰু 21 অক্টোবৰৰ ভিতৰত তোমালোকৰ পৰীক্ষাসমূহ সমাপ্ত কৰা হ'ব অৰ্থাৎ তোমালোকৰ পৰীক্ষাসমূহ 10 তাৰিখৰ পৰা 21 তাৰিখৰ ভিতৰত অনুষ্ঠিত কৰা হ'ব এতিয়া তোমালোকৰ যদি কোনোবা কলেজৰ বা মহাবিদ্যালয়ৰ প্ৰেক্টিকেল পৰীক্ষাৰ সময় দিছে তেতিয়াহ'লে তোমালোকে কমেণ্ট কৰি জনাবলৈ নাপৰিবা তাৰপিছত 2 নম্বৰ পইণ্ট অলপ চাবা ইয়াত অলপ গুৰুত্বপূৰ্ণ কথা কৈছে ইয়াত কোৱা হৈছে যে কোনো ধৰণৰ এইবাৰ এক্সটাৰ্নেল এক্সামিনাৰ দিয়া নহয় অৰ্থাৎ তোমালোকে জানা যে তোমালোকৰ এজন এক্সটাৰ্নেল এক্সামিনাৰ আছিলে 5th ছেমিষ্টাৰলৈকে যিয়ে তোমালোকৰ ভাইবা চাইবাৰবিলাক লৈছিলে এইবাৰ সেই এক্সটাৰ্নেল এক্সামিনাৰ এইবাৰ দিয়া নহয় লগতে তোমালোকৰ যি কুৱেশ্যন পেপাৰ আছে এই কুৱেশ্যন পেপাৰ আৰু তোমালোকৰ যি ইনষ্ট্ৰাকশ্যন আছে ইনষ্ট্ৰাকশ্যনসমূহ গুৱাহাটী ইউনিভাৰ্চিটিৰ অফিচৰ পৰা দিয়া নহয় এই সকলোবিলাক তোমালোকৰ যি কলেজ আছে কলেজৰ যি ৰেচপেক্টিভ ডিপাৰ্টমেণ্ট আছে ৰেচপেক্টিভ ডিপাৰ্টমেণ্টে তোমালোকৰ আচলতে সকলোবিলাক প্ৰশ্ন আৰু সকলোবিলাক নীতি নিৰ্ধাৰণ কৰিব 3 নম্বৰত কোৱা হৈছে যে যি এণ্টাৰ তোমালোকৰ প্ৰেক্টিকেল আৰু প্ৰজেক্ট মাৰ্কছ আছে এই মাৰ্কসমূহ মহাবিদ্যালয়ে তোমালোকৰ 21 তাৰিখৰ ভিতৰত কি কৰিব লাগিব জিঅ' পৰ্টেলত আপলোড কৰিব লাগিব আকৌ এটা কথা কোৱা হৈছে যে 22 অক্টোবৰৰ ভিতৰত অৰ্থাৎ 22 অক্টোবৰৰ ভিতৰত তোমালোকৰ যি প্ৰেক্টিকেল আৰু প্ৰজেক্ট ৰিপৰ্ট আছে এই প্ৰজেক্ট ৰিপৰ্টৰ যি তোমালোকৰ মাৰ্কশ্বীট আছে এই মাৰ্কশ্বীটৰ তোমালোকৰ কি কৰিব লাগিব হাৰ্ড কপি এটা মহাবিদ্যালয়ৰ অৰ চৰি বিশ্ববিদ্যালয়ৰ অফিচত জমা দিব লাগিব কিমান তাৰিখে 22 অক্টোবৰত গতিকে তোমালোকে গম পালা যে তোমালোকৰ প্ৰেক্টিকেল পৰীক্ষাসমূহ মহাবিদ্যালয়সমূহে অনুষ্ঠিত কৰিব গুৱাহাটী ইউনিভাৰ্চিটিৰ তৰফৰ পৰা কোনো ধৰণৰ প্ৰশ্নকাকত আৰু ইনষ্ট্ৰাকশ্যন দিয়া নহয় এক্সামিনাৰ দিয়া নহয় অৰ্থাৎ এক্সটাৰ্নেল এক্সামিনাৰ দিয়া নহয় সকলোবিলাক প্ৰশ্নকাকতে সকলোবিলাক নীতি নিৰ্ধাৰণ কৰিব মহাবিদ্যালয়সমূহ নিজে তোমালোকৰ যি প্ৰেক্টিকেল মাৰ্কছ আছে প্ৰেক্টিকেল মাৰ্কছ তোমালোকৰ 21 অক্টোবৰ বা 21 অক্টোবৰৰ আগতে মহাবিদ্যালয়সমূহে জিঅ' পৰ্টেলৰ থ্ৰুদি আপলোড কৰিব লাগিব আৰু তাৰ যি হাৰ্ড কপি আছে হাৰ্ড কপিটো 22 অক্টোবৰৰ বা 22 অক্টোবৰৰ আগত গুৱাহাটী ইউনিভাৰ্চিটিৰ অফিচত জমা দিব লাগিব আগতে তোমালোকে এই ভিডিঅ'টোৰ জৰিয়তে কিছু পৰিমাণে হ'লেও উপকৃত হ'লে যদিহে ভাবা তোমালোকক এই ভিডিঅ'টোৱে ভাল কৰিছে তোমালোকক উপকৃত কৰিছে তেতিয়াহ'লে অনুগ্ৰহ কৰি এই ভিডিঅ'টো লাইক কৰিবা এই ভিডিঅ'টো তোমালোকে যিমান পাৰা সিমান শ্বেয়াৰ কৰিবা এতিয়ালৈকে যদি ইউটিউব চেনেলটোৱে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি এই ইউটিউব চেনেলটোৱে ছাবস্ক্ৰাইব কৰি ল'বা অন্য এটা ভিডিঅ'ত লগ পোৱা প্ৰতিশ্ৰুতিৰে আজিলৈকে মই জ্যোতি কলিতা এই ভিডিঅ'টোৰ পৰা বিদায় মাগিব বিচাৰিছোঁ ধন্যবাদ জয় আই অসম